হয় নিশ্চিতভাৱে পহুমৰা নৈৰ যি বাঢ়নী পানী আছিল সেই বাঢ়নী পানীয়ে গোটেই বজালী আচলতে এক আচলতে ধ্বংসলীলাৰ সৃষ্টি কৰিছিল আৰু ইয়াত মই এই মুহূৰ্তত উপস্থিত আছোঁ বজালীৰ মেধিকুচিত আৰু মেধিকুচিত মুখ্যমন্ত্ৰীয়ে উপস্থিত হৈছিল আৰু তাত মুখ্যমন্ত্ৰীয়ে উপস্থিত হৈ অতি তৎপৰতাৰে কাম কৰাৰ তেখেতে নিৰ্দেশ দিছিল আমি দৃশ্যাংশ দেখুৱাইছোঁ এই যি আচলতে এই সময়ত এই মুহূৰ্তত আমি দেখা পাই আছোঁ মেধিকুচিৰ যি আচলতে পহুমৰা নৈ আছে পহুমৰা নৈৰ মথাউৰি সেই ভগ্ন মথাউৰি ইতিমধ্যে আচলতে এনেদৰে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে এনেকৈ এনেদৰে জলসম্পদ বিভাগে ইয়াত আচলতে মথাউৰি ইতিমধ্যে আমি নিৰ্মাণ কৰি থকা দেখা পাইছোঁ আৰু এই মুহূৰ্তত ইয়াৰ স্থানীয় বিধায়ক মোৰহতে ফণী তালুকদাৰ আছে আৰু তেখেতে আচলতে অতি তৎপৰতাৰে আপুনি ইয়াৰ স্থানীয় ৰাইজৰ লগত জড়িত হৈছে আৰু মুখ্যমন্ত্ৰীয়ে কথামতে কাম কৰিছে কি জনাব আচলতে আমাৰ মুখ্যমন্ত্ৰী আমাৰ চৰকাৰৰ আপোনালোকে জানে যি কয় সেয়ে কৰে আপোনালোকে দেখিছে নিউজ যোগে সেইদিনা সজাইত গ'ল এজনী এই বাওনা ছোৱালীয়ে তাই হেৰি পোৱা নাছিল এই অৰুণোদয় গতিকে কিয় অৰুণোদয় পোৱা নাই আমাৰ বিধায়িনীৰ সিদিনা কুৱেশ্যন হৈছে অৰ্থাৎ যি কয় সাধাৰণ কথা এটা সেইটো একদম তাৎক্ষণিকভাৱে কাৰ্যত পৰিণত কৰে ইয়াত আহি গৈছিল 15 দিনৰ ভিতৰত ৰিংবান হ'ব 15 দিনৰ ভিতৰত ৰিংবান আৰম্ভ হৈছে 15 দিনৰ ভিতৰত বেলি ব্ৰিজ হ'ব বেলি ব্ৰিজ আৰম্ভ কৰিছে গতিকে এতিয়া আমাৰ ৰাইজখিনি সকাহ পাইছে আৰু ৰাইজৰ এটা মনত আশ্বাস আৰু বিশ্বাস হৈছে যে আমি খৰালি খেতিটো কৰিব পাৰিম বাৰিষাৰ খেতিটো ধান খেতিটো হয় নিশ্চিতভাৱে যিহেতু মথাউৰি ভগ্ন মথাউৰিৰ সৃষ্টি হৈছে ইয়াত যদি পানী বাঢ়ি যায় খেতিয়কসকল শংকিত হ'ল হয় এতিয়া মথাউৰিটো আপোনাৰ সম্পূৰ্ণ হোৱাৰ দিশে লাহে লাহে গৈছে ইতিমধ্যে বেলি ব্ৰিজ হৈছে খালী খেতি কৰিব পাৰিব কৃষকসকলে সেইটোৱেইতো আমাৰ এতিয়া চৰকাৰ ৰাইজৰ ওচৰত দায়বদ্ধ ৰাইজৰ ওচৰত লেকচাৰ নহয় আমাৰ মুখ্যমন্ত্ৰী মহোদয় ৰাইজৰ যি কয় আখৰে আখৰে পালন কৰে গতিকে আমাৰ মেধিকুচি ৰাইজ এতিয়া অলপ আনন্দ সুখী হৈছে বিশ্বাস আহিছে যে আমি বিপদৰ পৰা মুক্ত হ'ম হয় নিশ্চিতভাৱে আচলতে ভৱানীপুৰ সমষ্টিৰ যি বিধায়ক ফণীধৰ তালুকদাৰ আছে তেখেতে অতি তৎপৰতাৰে আচলতে সমষ্টিবাসীৰ যি দুখ দুৰ্দশা আছে তাক আচলতে তেওঁ নিৰীক্ষণ কৰি আছে আৰু মুখ্যমন্ত্ৰীৰ যি তৎপৰতা তাৰ লগত আচলতে তেওঁ একত্ৰিত হৈ যে মুখ্যমন্ত্ৰীৰ কথামতে কাম আৰু ফণীধৰ তালুকদাৰেও নিজে আচলতে কষ্ট কৰিছে ৰাইজৰ দুখ দুৰ্দশা বুজিছে আৰু এতিয়া যিসকল ৰাইজ আছে নৈপৰীয়া ৰাইজ আছে তেওঁলোকে এতিয়া যি চৰকাৰৰ যি পদক্ষেপ যি কৰ্মৰাজি তাত আচলতে তেওঁলোকে ইতিমধ্যে তেওঁলোকে সুখ অনুভৱ কৰিছে